85 চনৰ পৰাই পনিভূকন চৌধুৰী ডাঙৰিয়াই তাত বিজয় ধ্বজা উৰুৱাবলৈ সক্ষম হৈছিল ৰাইজৰ মৰম চেনেহৰ বাবে। আৰু এইবাৰো উৰিব, সংবাদ মাধ্যমত অলপ বেছিকৈ প্ৰচাৰ হয় নহয়, গতিকে তাত কোনো ধৰণৰ সংঘাত নহয়, কাৰণ আপোনালোকে জানে যে 85 চনৰ পৰাই পনিভূকন চৌধুৰী ডাঙৰিয়াই তাত বিজয় ধ্বজা উৰুৱাবলৈ সক্ষম হৈছিল ৰাইজৰ মৰম চেনেহৰ বাবে। আৰু এইবাৰো উৰিব। মুখ্যমন্ত্ৰীয়ে যিটো অভিভাৱক গোৱালপাৰা যিটো জমি বেচা কিনাৰ ক্ষেত্ৰত যিটো এটা নীতিৰ কথা ঘোষণা কৰে, চব কথা কিয় কওঁ আজি ফাউণ্ডেশ্যন ডে কথা সোধক।